জারুখিয়ে অভিযুক্ত অনুরাগ সলিহার বাহকৃহত চলাইছে অভিযান অনুরাগ সলিহাক লগত লৈ দীর্ঘ সময় ধরে অভিযান চলাইছে আরক্ষীয়ে ইন্দ্রনীত অভিন্দারর মাতৃ গৃহত অনুরাগক লগত লৈ অভিযান চলাই আরক্ষীয়ে ইন্দ্রনীর মাতৃ গৃহত ভাড়াতিয়া হিসাবে আছিল অনুরাগ সলিহা আর অভিযানত বহু গুরুত্বপূর্ণ নথিপত্র জব্দ করেছে আরক্ষীয়ে চাকরি দিয়ার নামত ধন দেওয়ার প্রমাণও লাভ করেছে আরক্ষীয়ে টকারি চাকরির আশাত রয়ে থাকা একাংশ প্রার্থীর তথ্যও আহি পড়েছে চান্দবাড়ি আরক্ষীর হাতত আর অভিযানের অন্তত পুনর থানালে লৈ অনা হয় অভিযুক্ত অনুরাগ সলিহাক আর মারাথন জেলা যেহেতু অব্যাহত রাখা হয়েছে ইন্দ্রনীত হবিলদারের আত্মহত্যার মূল অভিযুক্ত অনুরাগ সলিহাক আর অনুরাগ সলিহাক যে অভিযান চলবা হয়েছে নিত্য নতুন তথ্য এটা পোহরলে আসছে আমি ইতিমধ্যে আপনার জানাইছো যে যে টকার লেনদেন চাকরির এখন বৃহৎ বজার গড়ি তুলিছে চাকরির প্রদান করার বাবে চাকরি দিয়ার বাবে টকার লেনদেন করেছিল আর সেই তথ্য ইতিমধ্যে আরক্ষীয়ে লাভ করেছে যেহেতু তেওঁর বাসগৃহত আজি অভিযান চলবা হয় সমান্তরভাবে মাতৃক লগত লৈ তেওঁর বাসগৃহত অভিযান চলে আর সেই অভিযানকালত আরক্ষীয়ে নিশ্চিতভাবে নতুন তথ্য লাভ করবলে সক্ষম হয়েছে আপত্তিজনক নথিপত্র জব্দ করেছে সমান্তরভাবে এই সমগ্র চাঞ্চল্যকর যে আত্মহত্যার ঘটনা তারও বহু ক্লু লাভ করবলে সক্ষম হব আরক্ষীয়ে ইফালে ইন্দ্রনীর ঘটনা সন্দর্ভত আন এজন বিজেপি নেতাক তলব করা হয়েছে চান্দমারী আরক্ষীয়ে তলব করেছে বিজেপি নেতা মৃগাঙ্ক বর্মনক জেলাত মৃগাঙ্ক বর্মনের নাম লৈছিল কপিল আর সঞ্চীবে তার পাছতে আরক্ষীয়ে তলব করেছে মৃগাঙ্ক বর্মনক আর কাইলৈ আরক্ষীজনক হাজির হওয়ার নির্দেশ প্রদান করা হয়েছে মৃগাঙ্ক বর্মনক আর বিজেপির রাজ্য কার্যনির্বাহক প্রণবজ্যোতি লহকৰক তলব করেছে চান্দমারী আরক্ষীয়ে কাইলৈ হাজির হওয়ার নির্দেশনা জারি করেছে আরক্ষীয়ে বর্তমান প্রণবজ্যোতি লহকৰ এএসটিসির উপাধ্যক্ষ পদত কর্তব্যরত ইন্দ্রনীকান্ত সন্দর্ভত তলব করা হয়েছে প্রণবজ্যোতি লহকৰক আমি এই মুহূর্তে পঙ্গুতিভাবে গেছো আমার সাংবাদিক রূপম দলে আছে রূপম ইজনের পিছন সিজন এতিয়া নাম সাগর খোয়ার পরিলক্ষিত হয়েছে ইজনের পিছন সিজন নেতা পালি নেতার মুখ খোল খোয়ার পরিলক্ষিত হয়েছে দুজনক পুনের দুজন ব্যক্তিক ইতিমধ্যে আরক্ষীয়ে তলব করেছে গতি সমান্তরালভাবে অনুরাগ সলিহার বাসগৃহত আজি অভিযান চলে আরক্ষীয়ে গতি সবিশেষ তথ্য আপনার জানিম চাওক হিমাক্ষী আমি ৰাতিপুৱাৰ ভাগতো কথাটো কৈছিলোঁ যে এই যি অভিযুক্তৰ তালিকা এই অভিযুক্তৰ তালিকাখন কিছু দীঘলীয়া হ'ব আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে মৃগাঙ্ক বৰ্মন আৰু প্ৰণৱজ্যোতি লহকৰ সেই দুয়োগৰাকীক তলব কৰা হৈছে কাইলৈ আৰু আজি কিছু সময় পূৰ্বে যিগৰাকী মূল অভিযুক্ত আছিলে অনুৰাগ সলিহা অনুৰাগ সলিহাই যিটো ঘৰত বাস কৰিছিল অৰ্থাৎ ইন্দ্ৰনীৰ মাকৰ যিটো ঘৰত বাস কৰিছিল সেই বাসগৃহত আৰক্ষীয়ে অভিযান চলাইছিল আৰু সেই অভিযানকালত বহু আপত্তিজনক নথিপত্ৰ লাভ কৰিছে যিসমূহ নথিপত্ৰ আছে ধনৰ যি লেনদেন কৰিছিল চাকৰি নামত যিখন কলা বজাৰ তেওঁ ৰচনা কৰিছিল সেই কলা বজাৰৰ যি তথ্য সেই তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে আৰু তাত যিসকল চাকৰি প্ৰত্যাশী আছিলে যিসকলে চাকৰিৰ বাবে ধন দিছিলে সেইসমূহ তথ্যও আৰক্ষীয়ে লাভ কৰিছে আৰু সেয়া তদন্তৰ আচলতে যথেষ্ট সহযোগ হ'ব বা তদন্ত প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত যথেষ্ট সহযোগ হ'ব সেইসমূহ তথ্যৰ জৰিয়তে ইতিমধ্যেই OCগৰাকীয়ে সেই তথ্য লৈ ডি চি পি কাৰ্যালয়লৈ গৈছে কিছু সময় পূৰ্বে আৰু ডি চি পিক সেয়া যিসমূহ তথ্য তেওঁ লাভ কৰিছে সেই তথ্য তেওঁ তাত ছাবমিট কৰিব গতিকে সেই তথ্যৰ ভিত্তিত তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰগতিত চলিব আৰু যিহেতু ধনৰ লেনদেনৰ কথা কোৱা হৈছে মৃগাঙ্ক বৰ্মন আৰু প্ৰণৱজ্যোতি লহকৰ সেই দুয়োগৰাকী ধনৰ লেনদেনৰ সৈতে জড়িত নেকি এইসমূহ দিশো চালি জাৰি চোৱা হ'ব ইতিমধ্যে আৰক্ষী আয়ুক্ত ডি চি পিয়ে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই OCগৰাকীক মাতিছিল আৰু OCগৰাকী ইতিমধ্যে গৈ আৰক্ষী আয়ুক্ত কাৰ্যালয়ত উপস্থিত হৈছে আৰু তাত সেই নথিপত্ৰসমূহ তেওঁ জমা দিছে গতিকে এই যি দুগৰাকী শীৰ্ষ পৰ্যায়ৰ নেতাৰ নাম লোৱা হৈছে বা শীৰ্ষ পৰ্যায়ৰ নেতাৰ নাম কালিৰ দিনটোত যিহেতু সঞ্জীৱ শৰ্মা আৰু কপিল তালুকদাৰ এই দুয়োগৰাকী নেতাই এই দুগৰাকী মৃগাঙ্ক বৰ্মন আৰু প্ৰণৱজ্যোতি লহকৰৰ নাম লৈছিল আৰু সেই দুয়োগৰাকী নেতাক ইতিমধ্যে তলব কৰা হৈছে আৰু এই চাকৰিৰ যিখন বজাৰ এই চাকৰিৰ বজাৰখনত এই দুয়োগৰাকী নেতাৰ নাম সাঙুৰ খাইছে যিহেতু সঞ্জীৱ শৰ্মা আৰু কপিল তালুকদাৰে সেই কথা উল্লেখ কৰিছে সমান্তৰালভাৱে দীপন ডেকাৰ যিটো ফোন আছিলে সেই দীপন ডেকাৰ ফোনটো যিহেতু আৰক্ষীয়ে জব্দ কৰিছে সেই ফোনটোৰ পৰাও যথেষ্ট নথিপত্ৰ বা যথেষ্ট ক্লু আৰক্ষীয়ে লাভ কৰিছে সমান্তৰালভাৱে অনুৰাগ সলিহাই সম্পূৰ্ণ তদন্ত প্ৰক্ৰিয়াটোত সহযোগ কৰা বুলি আমাৰ হাতত খবৰ আহি পৰিছে আৰু এই সহযোগৰ ভিত্তিতে অনুৰাগ সলিহাই যিহেতু সহযোগ কৰিছে অনুৰাগ সলিহাই কাৰ কাৰ পৰা ধন লৈছিল কাক কাক তেওঁ ধন দিছিল শীৰ্ষ পৰ্যায়ৰ নেতাক এইসমূহ নেতা কিন্তু আৰক্ষী জালত পৰিব লাগিব সেয়া হৈছে পৰিবনে নাই সেয়া হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন কিয়নো শীৰ্ষ পৰ্যায়ৰ যদি আৰক্ষীৰ আৰু শীৰ্ষ পৰ্যায়ৰ যদি নেতা এই যদি চক্ৰ এই চক্ৰটোত নাথাকে তেতিয়াহ'লে এইসমূহ কৰ্মী আচলতে এই ধৰণৰ ঘটনা সংঘটিত কৰিব নোৱাৰে
গটিকে সেই সমু নেতা ইয়াত জালত পৰিবৰ না হেয়া হৈছে ডাঙৰ প্ৰশ্ন গটিকে ইতিমধ্যে অনুৰাগ চলিহাক লগত লৈ তেওঁৰ যি বাহকৰ হয় বাহকৰ অভিযান চলাইছিল আৰু চলাই যি সমু নথিপত্ৰ লাভ কৰিছে সেই সমু নথিপত্ৰ ইতিমধ্যে আৰক্ষী আয়ুক্তক তেওঁ জমা দিব অসি গৰাকী কিছু সময় পূৰ্বে ইয়াৰ পৰা ওলাই গৈছে গটিকে এই যি তালিকা এই যিখন তালিকা অভিযুক্তৰ তালিকা এই অভিযুক্তৰ তালিকাখন ক্ৰমান্বয়ে দীঘলীয়া হৈ গৈছে আৰু এই যি গৰাকী এই যি দুগৰাকী ৰেখান্ত দাস আৰু অসীম চক্ৰৱৰ্তী এই দুগৰাকী যিহেতু ফটো ভাইৰেল কৰাৰ লগত জড়িত হৈছিল তেওঁলোকক লগত লৈ যিহেতু নলবাৰীত ইতিমধ্যে তেওঁলোকে অভিযান চলাই আছে হয় নিশ্চিতভাৱে ৰূপম এই মুহূৰ্তত সবিশেষ তথ্যৰ বাবে আপোনাক ধন্যবাদ জনাইছো ইন্দ্ৰানী দহবিন্দৰৰ আত্মহত্যাৰ ঘটনা এটা নিত্য নতুন তথ্য বহলে অহা পৰিলক্ষিত হৈছে বেলখৰ থানালৈ নিয়া হ'ল অসীম চক্ৰৱৰ্তীক নলবাৰী সদৰ থানাৰ পৰা নিয়া হ'ল অসীম চক্ৰৱৰ্তীক বেলখৰ থানাত সোধা পোছা অব্যাহত অসীম চক্ৰৱৰ্তীক নিতুল বৰ্মন নামৰ আন এজনক তলব নলবাৰী আৰক্ষীৰ পূৰ্বে এছ আই কেলেংকাৰীত নাম সাঙুৰ খাই পৰিছিল এইগৰাকী নিতুল বৰ্মনৰ অনুৰাগ চলিহাৰ ভাষ্যৰ ভিত্তিতে আটক কৰা হৈছিল দীবন ডেকা ৰেখান্ত দাস আৰু অসীম চক্ৰৱৰ্তীক অসীম চক্ৰৱৰ্তীৰ ভাষ্যৰ ভিত্তিত সোমবাৰে নিশা নলবাৰীৰ বিভিন্ন প্ৰান্তত অভিযান চলাইছিল আৰক্ষীয়ে অসীম চক্ৰৱৰ্তীৰ তথ্যৰ ভিত্তিতে আৰু দুজনক আজি তলব কৰা হৈছে নলবাৰী সদৰ থানালৈ 40 জনতকৈ অধিক যুৱকৰ পৰা অসীম চক্ৰৱৰ্তীয়ে চাকৰি দিয়াৰ নামত ধন লোৱাৰ অভিযোগ উঠিছে আৰু ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে অসীম চক্ৰৱৰ্তীয়ে ব্যৱহাৰ কৰা মোবাইল ফোনটো তদন্তত আন কেইবাগৰাকীও জ্যেষ্ঠ বিজেপি নেতাৰ নাম সাঙুৰ খোৱাৰ সম্ভাৱনা আছে।